আজিৰ আবৃত্তিৰ বাবে নিৰ্ধাৰিত কৰি দিয়া কবিতাৰ শিৰোনাম মানিমুনি শাক। কবি ভৈৰৱ চন্দ্ৰ খাটনিয়াৰ। মানিমুনি শাক, তই তাতেই জীয়াই থাক। বেলিৰ পৰা পাবি পোহৰ, পানী দি তোক যাবহি ডাৱৰ। বতাহৰ ঢেউত নচাবি গাত, মানিমুনি শাক, তই তাতেই খুপি থাক। ধৰণীয়াই সৰহ বুকুত খুচনি পাতি থাক। বিশ্বৰ সকলো শুনিবি খবৰ, শুনিবি গীতাৰ ডাক। কেৱল নীৰৱ নিস্তব্ধ সন্তোষ মনত লুকাই ৰাখ। মানিমুনি শাক, তই ইয়াতেই ফুলি থাক। পাব পাৰ তই গছকত